ৰাম নামে মুখৰ হৈ উঠিল শিলচৰ জয়শ্ৰীৰাম ধ্বনিৰে কপিল চহৰৰ আকাশ বতাহ। অযোধ্যাত ৰাম মন্দিৰৰ ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে শিলচৰৰ বিধায়ক দীপান চক্ৰৱৰ্তীয়ে আয়োজন কৰা মেগা ৰাম ভজন শোভাযাত্ৰাত সকলোৱে একেলগে গালে শ্ৰীৰাম জয় ৰাম জয় জয় ৰাম। এই মেগা ৰাম ভজন শোভাযাত্ৰা শিলচৰৰ বিভিন্ন ৰাজপথ প্ৰদক্ষিণ কৰে। ডিংগীত শ্ৰীৰামচন্দ্ৰৰ ছবি অঁকা উচৰিও ৰাম নাম লিখা চাদৰ মেৰিয়াই লৈ ৰাম ভক্তৰ লগতে আগ্ৰহী সাধাৰণ মানুহেও শোভাযাত্ৰাত যোগদান কৰে। শিশু আৰু কিশোৰ কিশোৰীয়ে সাজ পোছাক পৰিধান কৰা জীৱন্ত ৰাম লক্ষ্মণ সীতা হনুমানৰ প্ৰদৰ্শনীৰ টেবলো আকৰ্ষণ কৰিছে দৰ্শকসকলৰ। কেৱল সেয়াই নহয়, আৰম্ভণিৰ পৰা শেষলৈকে শোভাযাত্ৰা চাবলৈ ৰাস্তাৰ দুয়ো কাষে গোট খোৱা লোকৰ সংখ্যাও আছিল চাবলগীয়া। গুৱাহাটীৰ মনোজ পণ্ডিত আৰু ডিব্ৰুগড়ৰ দিশা বৰুৱাই শোভাযাত্ৰাত আমন্ত্ৰিত শিল্পী হিচাপে ইটোৰ পিছত সিটোকৈ ৰাম ভজন গাই চহৰখনক ৰামময় কৰি তুলিলে। Yeah.